नमस्कार ये मुहूर्त आपलोक साइस साहित्य टेक्नोलॉजी यूट्यूब चेनेल ये चेनेल राज्य खबर कईबाट गुरुत्वपूर्ण खबर आपलोक आगे जीकटा खबर आपलोल अत्यंत दरकारी और ये खबरक आपलोल उपस्थापन कर आगुरी आपल चेनेल नतुनक चेनेल प्लीज सबसक्राइब कर भिडियो एट लाइक कर उत्साहित करलि प्रथम गुरुत्वपूर्ण यह मुहूर्त बिग ब्रेकिंग न्यूज एट मुक्ति आई क्यों कैसे हिमंत नाक ना लाजू ना महिला सम्मान कर न्यूनतम ज्ञानो ना हिमंत विश्व शर्मार यह विस्फोरक मंत्य कने करे क्यों तारगते कैसे हिमंत नाक ना लाजू ना महिला सम्मान न्यूनतम ज्ञानो ना हिमंत विश्व शर्मार नाक आसे जो ना ना लाज आसने ना महिला सम्मान दियार न्यूनतम ज्ञानो ना यह विस्फोरक मंत्य बुकुर प्रातन विधायक गोपीनाथ दासर बीजेपी मित्रजोटर प्रार्थी अगबर प्रार्थी ज्योति प्रसाद दासक भोट निद आहान प्रातन विधायक तथा तृणमूल कॉग्रेस प्रार्थी गोपीनाथ दासर তেওঁ কয় যে অকুব ভোট দিয়া মানে বিজেপিক ভোট দিয়া হিমন্ত বিশ্ব শর্মাক ভোট দিয়া হিমন্ত বিশ্ব শর্মাৰ সংখ্যালঘু মুসলমানৰ কৰা অপমানৰ পৰিশোধ ল'বলৈ আহ্বান জনাই প্ৰাক্তন বিধায়কগৰাকীয়ে কিন্তু তাৰ লগতে কৈছে নিশা অসম পৰেশৰ তৃণমূল কংগ্ৰেছৰ সভাপতি তথা বকু সমষ্টিৰ প্ৰাৰ্থী গোপীনাথ দেখে বাইক ৰেলী সোণাতলীৰ পানীঘাটিত উপস্থিত হৈ নিৰ্বাচনী প্ৰচাৰ চলাই চাৰিবাৰকৈ বিধায়ক এবাৰ মন্ত্ৰী আৰু নাগৰিকত্ব প্ৰমাণ দিবলৈ তিনিবাৰকৈ হিংসৰিত্ব মাতিছিল মোক গতিকে মই 6 এপ্ৰিলৰ নিৰ্বাচনৰ সকলো ইয়াৰ পৰিবাদ আঞ্জনা বুলি আহ্বান জনোৱাৰ লগতে বিজেপি তীব্র সমালোচনা করে বুকু সমষ্টির গোপীনাথ দাসে কিন্তু কেছে আনহাতে নির্বাচনী জয় হওয়ার পিছত বিজেপি বাদ দিয়ে বাদে প্রয়োজন যিকোনো দলের সামিল হবলে সাজু বলে মন্তব্য করেছে প্রদেশের তৃণমূল কংগ্রেসের সভাপতি তথা বুকুর সমষ্টির প্রার্থী গোপীনাথ দাস এখনই আনহাতে বিগ ব্রেকিং নিউজ এটা মুক্তি হয়ে আছে কেন কেছে যে বৃদ্ধি পাইছে করোনার সংক্রমণ গৃহ মন্ত্রালয়ে জারি করলে নতুন গাইডলাইন তার লগতে কেছে বিদেশত বিভিন্ন প্রান্তত প্রতিদিনে বৃদ্ধি পাবলৈ ধরেছে করোনার সংক্রমণ যার বাবে 23 মার্চ অর্থাৎ মঙ্গলবার গৃহ মন্ত্রালয়ে দেশের প্রতিখন রাজ্যের মুখ্য সচিবলৈ প্রদান করেছে গুরুত্বপূর্ণ নির্দেশ গৃহ মন্ত্রালয়ে কোভিড-19 নিয়ন্ত্রণ করার উদ্দেশ্যে মুখ্য সচিব সকলে এক নতুন নির্দেশ জারি করেছে পালন করার প্রেরণ করেছে পত্রখনত উল্লেখ করা হয়েছে যে যা 5 মাহে কেন্দ্রীয় আর রাজ্য সরকার সময় প্রচেষ্টার ফলত করোনার সংক্রমিত লোকর সংখ্যা প্রতিদিনে হ্রাস পাওয়া পরিলক্ষিত হয়েছিল কিন্তু পুনের কোভিড-19 আক্রান্ত লোকর সংখ্যা বৃদ্ধি পাবলৈ ধরেছে আগন্তক সময়ত উদযাপন করবলগীয় উৎসবসমূহের প্রতি লক্ষ্য রেখে এই সমূহ সংখ্যা অধিক বৃদ্ধি পাওয়ার সম্ভাবনা দেখা দিছে সেয়ে ইয়াত কৈছে করোনার প্রতিরোধের বাবে মানিবলগীয় বহু নিয়ম নীতির খণ্ডপাত চৰকাৰে শিথিলতা প্রদান করেছিল এই নির্দেশের লগতে উল্লেখ করা হয়েছে যে বর্তমানে পরিস্থিতির প্রতি লক্ষ্য রাখি রাজ্যশাসনের কর্মসংস্থাপন জনবহুল স্থানত কোভিড-19 নিয়ম নীতি মানি চলাটো প্রয়োজনীয় মাস্ক হ্যান্ড স্যানিটাইজার আর সামাজিক দূরত্ব কঠোরভাবে মানিবলৈ নিয়ম বান্ধি দিবলৈ কেন্দ্রীয় শাসিত রাজ্য আর সময়ের এলাকাসমূহ মুখ্য সচিব সকলে এই নির্দেশনা জারি করেছে গৃহ মন্ত্রালয় পাছত এই মুহূর্তত অতি গুরুত্বপূর্ণ বিগ ব্রেকিং নিউজ এটা মোহাইঙ্গর খবর মুক্তি হয়ে আছে কেন কৈছে যে প্রধানমন্ত্রী হত্যার ষড়যন্ত্র কৈছে মৃত্যুক বিয়া হল 14 জনকে ইসলামিক উগ্রবাদী তার লগতে কৈছে বাংলাদেশের 14 জন ইসলামিক উগ্রবাদী মৃত্যুদণ্ডে দণ্ডিত করা হয় মঙ্গলবারে এখন বাংলাদেশের আদালতে এই রায় প্রদান করেছে কেন ইয়াত কয়া হয়েছে উগ্রবাদী কেজনে 2000 চনত দেশের প্রধানমন্ত্রী শেখ হাসিনাক এখন নির্বাচনী রেলি হত্যা করার ষড়যন্ত্র করেছিল ঢাকার স্প্রি আর কাইল ট্রিবুনেল আর 1-9 এই প্রদান করা এই রায়দানের 9 জন অভিযুক্ত উগ্রবাদী উপস্থিত থাকে আর বাকি 5 জন অভিযুক্ত বর্তমানে ধৃত অবস্থাতে আছে রায় প্রদান করে ন্যায়াধীশ সকলে কয় যে এই ধরনের মৃত্যুদণ্ডের উদাহরণে দেশের ইসলামী উগ্রবাদীক প্রমাণিত করবা যাব উল্লেখযোগ্য যে উগ্রবাদী কেজনক নিষিদ্ধ ঘোষিত আর সংগঠনের হারকুলার জিহাদ বাংলাদেশের সদস্য আছিল বাংলাদেশের উচ্চতম ন্যায়ালয় মৃত্যুদণ্ডের রায়সমূহের পরীক্ষা করে চার পাছতে শারী পাতি ফাঁসি দিয়া হব অভিযুক্ত উগ্রবাদী কেজনক আজি দখলের অনুমতি প্রদান করা হয়েছে আদালতে কয় যে অভিযুক্ত কেজনে প্রধানমন্ত্রী শেখ হাসিনার আর আওয়ামী লীগের কর্মীসল হত্যা করে দেশের গণতান্ত্রিক সরকারখনক নিষেধ করার ষড়যন্ত্র করেছিল তার লগতে বাংলাদেশের মুক্তিযুদ্ধর বিরোধী আর ইসলামী উগ্রবাদী সকলে 1971 চনেরপ্রায় এনে ধরনের ষড়যন্ত্র হাতত আছে বলে আদালতে কৈছে উল্লেখযোগ্য যে উগ্রবাদী সকলে শেখ হাসিনার পিতৃ তথা বঙ্গবন্ধু শেখ মুজিবুর রহমানক 1972 চনত হত্যা করেছিল অভিযুক্ত উগ্রবাদী কেজনে শেখ হাসিনাক হত্যা করে বলে 74 কিলোমিটার ওজনের উচ্চ ক্ষমতাপন্ন এক বোম মাটির পর তলত পুতি থাকছিল বলে উল্লেখ করেছে কিরিয়ার কেছে ঘটনা সংঘটিত হয়েছিল 2000 চনের জুলাইত হাসিনার গুপ্তাঞ্চল জেলার গৃহমঞ্চ সমষ্টি কাঁঠালপাড়াত উক্ত ঠাইত সেইদিনা নির্বাচনী রেলীত অংশ লওয়ার কথা আছিল কিন্তু সুরক্ষা বাহিনীতে হেলিকপ্টার মাটি নমার আগতে বোমটোর সন্ধান লাভ করেছিল কিছুদিন পূর মাসতে আর সেই এটা 40 কিলোগ্রামের বোম লাভ করেছিল কিন্তু কৈছে উল্লেখযোগ্য যে ইয়ার বাবে 2017 চন দেশখনের 10 জন উগ্রবাদীক মৃত্যুদণ্ড বিহা করেছিল 9 জনক 20 বছর ধরে কারাবন্দ আসর এই মুহূর্তে অতি গুরুত্বপূর্ণ আন এটা ব্রিক ব্রেকিং নিউজ এটা ভয়ঙ্কর খবর মুক্তি হয়ে আছে কেন কৈছে যে লজ্জাজনক সংগ্রহ মহিলা জনপ্রতিনিধি ডেস্কটত গই হস্তমৈথুনের লিপ্ত হল সরকারি কর্মচারী বিষয়া
তার লগতে শঙ্কৰত সংঘটিত হৈছে এই লজ্জাজনক ঘটনা। দেশখন ৰক্ষণশীল আৰু চৰকাৰ এখন এজন বিষয়াই সংঘটতে হস্তমৈদন কৰাৰ এটা লিকট আৰু ভিডিঅ' চাঞ্চলিকৰ সৃষ্টি কৰিছে। কিয়নো কৈছে ভিডিঅ'টোত দেখুওৱা মতে বিষয়াজনে এগৰাকী মহিলা শংকৰৰ ডেস্কটত গৈ হস্তমৈথন কৰিছিল। সোমবাৰে দ্য অষ্ট্ৰেলিয়ান আৰু চেনেল 10A সম্প্ৰচাৰ কৰা এই ভিডিঅ'টোৰ বাতৰি পাছত দেশখনৰ প্ৰধানমন্ত্ৰী স্কট মৰিছনে ঘটনাটো অপমানজনক আৰু লজ্জাজনক হিচাপে অভিহিত কৰিছে। কিয়নো কৈছে ভিডিঅ'টোত ক্লিক কৰা টম নামৰ লোকজনে কয় যে চৰকাৰী বিষয়া আৰু সাংসদসকলে প্ৰায় সংসদৰ প্ৰাৰ্থনা গৃহটো যৌন কাৰ্যৰ বাবে ব্যৱহাৰ কৰা আৰু এনে ৰক্ষণশীল চৰকাৰৰ সংসদসকলৰ দৈহিক সুখৰ বাবে সংসদলৈ যৌনকৰ্মীসকলকো অনা হয়। কিয়নো কৈছে তদুপৰি তেওঁ কয় যে ৰক্ষণশীল চৰকাৰে সংসদসকলৰ এটা সংস্কাৰ আছে যে পুৰুষে যি বিচাৰে তাকেই কৰিব পাৰে। চৰকাৰে ঘটনাৰ সম্পৰ্কে যথোচিত ব্যৱস্থা লোৱাৰ আশ্বাস প্ৰদান কৰিছে। উল্লেখযোগ্য যে ইতিপূৰ্বে অষ্ট্ৰেলিয়া সংসদ শাসকীয় ৰক্ষণশীল দল লিবাৰেল পাৰ্টীৰ প্ৰতিনিধিসকলে সংঘটিত কৰা এই কেইবাটাও যৌন অত্যাচাৰ অভিযোগ দেশখনত যোগাৰি আজি সন্ধিয়া আনহাতে বহুতে তেওঁৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে। কিয়নো কৈছে অকিল গৈ বিস্ফোৰক কৰ্তব্য দিয়া হৈছিল 20 কোটি টকাৰ বিনিময়ত আৰ এছ এছত যোগদানৰ আৰু মন্ত্ৰিত্বৰ প্ৰস্তাৱ। কিয়নো তাৰ লগতে কৈছে ৰাজ্য বিধানসভা ভোটগ্ৰহণৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজ্যৰ ৰাজনীতি সঘনে বৃদ্ধি পাইছে। পৰিকল্পিত আৰু ৰাজনৈতিক দলসমূহৰ প্ৰতি আৰু অভিযোগ আৰু আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাত্ৰা। কিন্তু অসমৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ মুহূৰ্তত ৰাজ্য দলৰ সভাপতি শিৱসাগৰ বিধানসভা সমষ্টিৰ ৰাজ্য দলৰ প্ৰাৰ্থী অখিল গগৈ এইখন পত্ৰই ধুমুহা সৃষ্টি কৰিছে ৰাজ্যৰ নিৰ্বাচনী ৰাজনীতি। কিয়নো অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে কাৰ্য অখিল গগৈয়ে অসমৰ ৰাজ্যলৈ উদ্দেশ্য লিখা পত্ৰখন মঙলবাৰে সংসদ মাধ্যমৰ আগত উল্লেখ কৰিছে। উক্ত পত্ৰত অখিল গগৈয়ে কিছুমান বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে। পত্ৰখন অনুসৰি অখিল গগৈ 18 ডিচেম্বৰ নিশা এনে কাৰ্যালয়ৰ পৰা 1 নং কোঠাৰ লকআপত থিয় কৰে আৰ এছ এছত যোগদান কৰাৰ বাবে হেঁচা প্ৰয়োগ কৰা হৈছিল। আৰ এছ এছত যোগদানৰ বিনিময়ত অখিল গগৈ 20 কোটি টকাৰ জামিন প্ৰদানৰ আশ্বাস প্ৰদান কৰিছিল। কিন্তু তাৰ লগতে ইয়াত কৈছে যে অখিল গগৈ পত্ৰখনত উল্লেখ কৰা অনুসৰি এই প্ৰস্তাৱসমূহৰ সন্মতি নজনোৱাৰ পিছতেই দাই দ্বিতীয়বাৰৰ বাবে তেওঁক বিজেপিত যোগদানৰ প্ৰস্তাৱ দিয়া হয়। বিজেপিত যোগ দিলে অখিল গগৈক অসমৰ খালী হৈ থকা কোনো বিধানসভা সমষ্টিৰ নিৰ্বাচন কৰোৱাই অসম মন্ত্ৰীসভাৰ মন্ত্ৰিত্ব দিয়াৰ প্ৰলোভন দিয়া হৈছিল বুলি জনাইছে। কিয়নো কৈছে এই প্ৰস্তাৱ প্ৰত্যাখ্যানৰ পিছতে মুখ্যমন্ত্ৰী আৰু এজন প্ৰভাৱশালী মন্ত্ৰীক সাক্ষাৎ কৰাই দিয়ে প্ৰস্তাৱ দিয়া হৈছিল অখিল গগৈ। ইফালে এই সময়ত কৃষক নেতাগৰাকী কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু সংগ্ৰামী জীৱন ত্যাগ আৰু এটা NGO আৰু দৈত্য দিয়াৰ প্ৰস্তাৱো দিয়া হৈছিল অখিল গগৈ পত্ৰখনত উল্লেখ কৰিছে। কিন্তু অতি ভয়ংকৰ কথাটো হৈছে যে আনহাতে ৰাষ্ট্ৰ বিৰোধিতা আৰু নদীন বান্ধৰ বিৰোধিতা আন্দোলন বন্ধ কৰি কা বিৰোধিতাৰ বাবে চৰকাৰে ওচৰত ক্ষমা খুজিবলৈ হেঁচা দিয়া হৈছিল অখিল গগৈ। অসমীয়া আৰু মানক খ্ৰীষ্টান ধৰ্মলৈ লোৱা সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈছে। কিন্তু সমাগত অসম বিধানসভা নিৰ্বাচন কিয় লগতে কৈছে অসম বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত অহা 25 মাৰ্চৰ পৰা ড্ৰাই ডে ঘোষণা কৰিছে কেইদিনলৈ বন্ধ থাকিব সুৰাৰ বিক্ৰী। কিয়নো তাৰ লগতে কৈছে সমাগত বিধানসভা নিৰ্বাচনৰ পৰিলক্ষ্য ৰাখি গোলাঘাট জিলা প্ৰশাসনে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ পৰিপ্ৰেক্ষিতত অহা 25 মাৰ্চৰ সন্ধিয়া 6 বজাৰ পৰা আৰু 27 মাৰ্চ সন্ধিয়া 6 বজালৈ আৰু অহা 2 মে'লৈকে ভোটগণনাৰ দিনটো গণনা শেষ নোহোৱালৈকে ড্ৰাই ডে ঘোষণা কৰিছে। এই সময়ছোৱাত সকলো পাইকাৰী আৰু খুচুৰা সুৰাৰ বিপণী বন্ধ থাকিব। তাৰ লগতে কিছু ঘোষণা অনুসৰি সুৰাৰ বিক্ৰী অনুজ্ঞাপ্ৰাপ্ত ক্লাব আৰু হোটেল আদিতো সুৰাৰ বিক্ৰী নিষিদ্ধ কৰা হৈছে। এই সময়ছোৱাত অনুজ্ঞাপত্ৰ নথকা স্থানত সুৰা মজুত ৰাখিব নোৱাৰিব। গোলাঘাটৰ সৈতে থকা আৰু নাগালেণ্ড সীমাৱৰ্তী জিলাখনৰ অধীন স্থানতো এই নিয়ম কাৰ্যকৰী কৰা হ'ব। এই নিৰ্দেশ উলংঘা কৰিলে অসম আবকাৰী আইন আৰু নিৰ্বাচন বিধিৰ 135 চিচি ধাৰাৰ অধীন আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি স্পষ্ট জনাইছে।